কাপোৰবোৰ এনেকৈ মই বাৰাণ্ডাতে ৰাতি মেলি পেলাই থৈ দিওঁ। কাৰণ কি হয়, ৰাতিপুৱা যেতিয়া সময় পাওঁ মানে বেটি শুই থাকে সেইটো টাইমতে মই মেচিনত কাপোৰখিনি দি পেলাই এনেকৈ ৰাতি হওক বা ৰাতিপুৱা হওক মানে আজি আগ ৰাতিপুৱাই যে ধুব লাগিব মেলিব লাগিব আজিকালি মানে তেনেকুৱা নাই। আফটাৰ বেবী হোৱাৰ পৰা পাছত মানে মই ৰাতি হওক ৰাতিপুৱা হওক যেতিয়া হওক টাইম মুঠতে যেতিয়া হয় সেইটো টাইম মিলাই মানে মই কামবোৰ কৰোঁ। চ' সেয়া আৰু আজি মানে তাই শুই দিলে কাৰণে মই কাপোৰখিনি ধুই মেলি এয়া বাৰাণ্ডাতে এতিয়া মেলি দিলোঁ, গোটেই ৰাতি শুকাই থাকিব। চ' সেয়াই আৰু বাহিৰলৈ যে আহিলোঁ এয়া টিকিৰিও বাহিৰত একদম লগালগ মানে আহিছে পেণ্ডাল। চ' ঠিক আছে, ৰাতিৰ পৰাই মানে ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ। চ' চাই থাকিব, ভিতৰলৈ আহা, মই এতিয়া দৰ্জা লগাই দিম, আহা জল্দি আহা জল্দি আহা ভিতৰলৈ আহা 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 আহিছা নাই আহা আহা জল্দি আহা জল্দি আহা জল্দি আহা জল্দি আহা জল্দি আহা আহা আকৌ অ' সেইটো কি আকৌ আহা আকৌ অ' হয় নেকি, আৰু আকৌ ৰাতিপুৱা যাবা আহা ৰাতিপুৱা যাবা আহা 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 এতিয়া ভিতৰলৈ আহা। অ' খং কেলে দেখাইছা আকৌ, মই কি কৰিলোঁ, আহা আহা জল্দি আহা জল্দি আহা বেবি আহা জল্দি আহা জল্দি আহা মামা এইফালে যোৱা এইফালে এইফালে হেয়া তলত বহি আছা দেখিছা থান, অ' বাপৰে ইমান খং, তুমি তলত বহি আছা যে তোমাৰ হাঁচি আহি গৈছে দেখিছা নে, ঠাণ্ডা সোমাই যাব, জল্দি আহা জল্দি আহা জল্দি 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 কম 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 জল্দি আহা জল্দি আহা জল্দি আহা কম জল্দি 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 আহা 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 কম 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 কম। হেল্ল' কালি ৰাতি আৰু ভিডিঅ' কৰা নহ'লে, আৰু এইয়া এইফালে ইভা শুই আছে, তাইক ধুৱাই পুৱাই মাম চাম খুৱাই মেলি অকণমান শুৱাই দিলোঁ, আৰু মই এইফালে তাই শোৱা মানে পটাপট কামখিনি কৰি লৈছোঁ, আৰু এই ৰুমৰ পৰা কথা পতা নাই বাহিৰলৈ ওলাই আহিছোঁ, নহ'লে তাই উঠি যাব, আৰু চিকেন অকণ বনালোঁ আৰু এতিয়া ভাত পানী খাই মেলি পটাপট যাম আৰু। ত' অঁ যাম মানে ক'ত যাম কোৱাহে নাই, আজি শিৱৰাতি হয় যিহেতু সেইটো কাৰণে আমি শিৱসাগৰ যাম। চ' চাই থাকক তেতিয়াহ'লে কি কৰোঁ কি নকৰোঁ, আৰু ৰাতিপুৱাৰ পৰা কৰিবলৈ সময়ে পোৱা নাই, জানেই নহয় ছোৱালী থাকিলে ইটোৰ পিছত ইটো ইটোৰ পিছত ইটো। চ' সেয়াই আৰু, ত' এতিয়া পটাপট ওলাই ল'ম, ত' চাই থাকক। আৰু এতিয়া মই চিকেনখিনি হ'ল নেকি চাই লওঁ পটাপট, তাই শুই আছে, তাই আজিকালি কি কৰে জানেনে, মাত চাত নিদিয়ে লাহেকৈ উঠি পেলাই বিচনাৰ পৰা নামিব বিচাৰে। এইয়া চিকেন হৈ গ'ল, এতিয়া মই পটাপট ওলাওঁ আৰু মিষ্টাৰক মাতিছোঁ পটাপট ভাতকেইটা খাই পেলাই ওলাওঁ বুলি। মোৰ মানে অকণমান বিশাললৈও যাবলৈ আছে, শিৱ মানে শিৱসাগৰ গ'লে বিশালতো নোসোমালে মনটো বেয়া লাগিব নহয়, বিশালে বেয়া পাব আৰু জানেই আৰু মই বিশাল গৈ কিমান শ্বপিং কৰি ভাল পাওঁ। ত' সেয়াই, ত' সেইটো কাৰণে পটাপট এতিয়া ওলাই লওঁ, মই সেইটো কাৰণে বেছি দিন নকৰোঁ, মিষ্টাৰ কামত আছে অহাই নাই। এইফালে জাৰ্ণি ষ্টাৰ্ট কৰি দিলোঁ দেই আমি, এইফালে গৈ আছোঁ আৰু সন্ধিয়া চাওকচোন পৰিৱেশটো ইমান ধুনীয়া, বেলি ডুবাৰ সময় বিৰাট ধুনীয়া, মই ভাবিলোঁ একেবাৰে কেপচাৰ কৰি ৰাখোঁ আপোনালোককো দেখাই ইমান ধুনীয়া লাগিছে। এতিয়া শিৱসাগৰ পাইছো আৰু বেটেৰীৰ উৎপাত চাওকচোন, একদম কব নোৱাৰা হৈ আছে, পৰি যাব। আৰু এইফালে আমা আহি পেলাই জাষ্ট ৰখিছো আৰু এতিয়া অকণমান চাহ তাহ অকণ খাম আৰু একদম পাৰ্কিঙৰ জেগাই নাই, আহি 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 আমি একদম ষ্টেণ্ড চাৰিআলি এইফালে বিশালৰ ওচৰ পালোহি, মানে তাতহে জেগা পাইছো, এডোখৰ বহুত ডোখৰ এতিয়া যাব লাগিব, ত' এতিয়া যাম আৰু বেটেৰীৰ উৎপাত। বেটি তুমি ভূম আহিলা নি, তুমি ভূম আহিলা নি, এইফালে আহিয়ে আমি হোটেল এখনত চাহ একাপ একাপ খাই লৈছোঁ, অকণমান ফ্ৰেছ হৈ লৈছোঁ, কাৰণ এফালৰ পৰা আহি পেলাই এনেকৈ চাহ একাপ খাই ল'লে ভাল লাগে। এইফালে বেটিক দেখাই দিয়া, বেটি কি কৰিছা, কি ক'ব নোৱাৰা হৈ আছে, এফালে চাই দিয়া।
আমি আহি আছো দেই আৰু বহুত দেৰি হ'ল প্ৰায় এটা মানে বাজিলে গৈ আছে হেল্ল' এভৰিওৱান গুড মৰ্ণিং এয়া ৰাতিপুৱা আজি নেক্সট ডে হয় আৰু বেটি আজিকালি এয়া এনেকৈ থিয় হৈ অকণমান গ্ৰিলতে ধৰিয়ে পেলাই এনেকৈ থিয় হ'বলৈ ধৰিছে আৰু আৰু এইফালে সেই এইবোৰ কুকুৰা চুকুৰাবোৰ এইফালে এনেকৈ চাই থাকে যে বিৰাট ভাল পায় তাই সৰু সৰু ল'ৰা ছোৱালীবোৰ এইফালে অহা যোৱা কৰি থাকে এইটো ৰাস্তাই দি পেলাই বিৰাট ভাল পায় তাই চাই পেলাই সেই তাতে অকণমান এনেকৈ ধৰি থাকোঁ আৰু পৰিও যায় নহয় ঘপকৈ ভয়ো লাগে তো সেয়া এনেকৈ তাইক ধৰি পেলাই অকণমান দি তাইক দিছোঁ আৰু অকণমান থিয় হ'বলৈ কাৰণে আৰু এইফালে চাওকচোন মোৰ এল'ভেৰা গছজোপা ইমান ধুনীয়াকৈ হৈছে আৰু এইফালে এয়া ধনিয়া এইবোৰ কি কয় অঁ পিঁয়াজ পাত এইবোৰ দিছিলোঁ এইবোৰ শেষ হ'লগৈ আৰু ছিজন গৈছে আৰু সেইফালে সেইটো টাবত দেখিছেনে সেয়া ৰঙালাও গুটি দিছিলোঁ এইবোৰ ইমান ধুনীয়াকৈ হৈছে বাৰাণ্ডাতে একদম চব ৰুইছোঁ আৰু সেইফালে বিলাহী হৈছে সেইফালে দেখাইছোঁ বাৰু উঠি পেলাই তো এয়া এনেকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ আৰু নেক্সট ডে আজি আৰু কালি কি কিনো ল'লোঁ শ্বপিং বিশেষ একো কৰা নাই মই এনেকৈ বহি আছোঁ আৰু মোৰ যে স্কিনত কিবা এটা প্ৰব্লেম হৈছে দেখিছেনে এনেকুৱা এইবোৰ ইগন'ৰ কৰিব কি হৈছে জানো ডক্টৰক দেখাইছোঁ বাৰু তো সেয়াই আৰু কালি কি শ্বপিং কৰিলোঁ শ্বপিং বিশেষ একো কৰা নাই চব একেবাৰে প্ৰত্যেকবাৰে যি ওলাই তেনেকুৱাই ওলাইছে আৰু হ'লেও এয়া বেটীৰ কাৰণে কিবাকিবি লোৱা হ'ল আৰু তাইৰ খেলনা বস্তু আৰু দেখাম বাৰু কি কি লৈছোঁ তো তাইৰ লগত এতিয়া অকণ দি বহুত তাৰপিছত বাৰু দেখাই আছোঁ চাই থাকিব ভিডিঅ'টো এতিয়া ভিডিঅ' আৰু দিনত কৰাই নহ'লে এতিয়া সন্ধিয়াই হ'ল আৰু শিৱৰাতিপা কালি বিশেষ একো অনা নাই সেই একেবোৰকে ওলায় আৰু সদায় সেইটো কাৰণে তেনেকৈ একো ল'বলগীয়া হোৱা নাই বাৰু কিন্তু এতিয়া বেটীৰ কাৰণে বস্তুবোৰ লৈ পেলাই কিন্তু বিৰাট ভাল লাগে আৰু তাই যি ফূৰ্তি পায় তো সৰু সুৰা এইবোৰকে ল'লোঁ আৰু দুটামান এইবোৰ বেটীৰ খেলনা চোক এইটো ফোন এটা ল'লোঁ এয়া তাৰপাছত এনেকুৱা মানে লাইটিং কৰা ছাতি এখন ল'লোঁ এইবোৰ যে তাই দেখি একদম মানে কেনেকুৱা কৰিছে মানে এনেকুৱা ছাতি এখন ল'লোঁ তাৰপিছতে বেটীৰ কাৰণে এখন এয়া ইমান মৰম লগা সৰু গগলছ এখন ল'লোঁ তাৰপাছত তাইৰ কাৰণে চব লোৱা হ'ল মোৰ কাৰণে খালি চেণ্ডেল এযোৰ লোৱা হ'ল বিৰাট মৰম লাগিছে চেণ্ডেলযোৰ সেইটো কাৰণে এনেকুৱা চেণ্ডেল এযোৰ লোৱা হ'ল এনেকুৱা বেগ এটা ল'লোঁ আজিকালি এনেকুৱা বেগবোৰ মানে বিৰাট দৰকাৰ অকণমান ডাঙৰ চাইজৰ আৰু চিম্পলেই হয় এনেই আৰু ৰাফ ইউজ কৰিবলৈ কাৰণে আৰু এনেকুৱা বেগবোৰ মানে আজিকালি একদম দৰকাৰ হয় বেটী হোৱাৰ পৰা মানে এযোৰ কাপোৰ হাৰ্গিজ দুটা ৱাইপছ পেকেট এটা এনেকৈ মানে নিবলৈ লাগে ন তো সেইটো কাৰণে মানে এনেকুৱা বেগ এটা ল'লোঁ আৰু আৰু ইয়েৰিংছ কেইযোৰমান ল'লোঁ এয়া এযোৰ ইমান মৰম লগা এযোৰ একদম চিম্পল হয় ফোনত জানো ইমান ভাল উঠিছেনে নাই বিৰাট ধুনীয়া হয় ভাল লাগিলে এযোৰ ল'লোঁ এযোৰ ল'লোঁ মই মানে কাণফুলিৰ কাৰণে বিৰাট পাগল কিবা লওঁ নলওঁ কাণফুলি লৈ পেলাই বিৰাট ভাল পাওঁ কালেকশ্যন কৰি কাণফুলি ৰ'বা বেবি তো এনেকুৱা কাণফুলি আৰু এযোৰ এযোৰ ল'লোঁ এযোৰ এযোৰ বিৰাট মৰম লাগিছে বেটীয়ে লাইটবোৰ দেখি একদম লওঁ লওঁকৈ ল'লে কিন্তু যে এতিয়া মোৰহে বেছি ভাল লাগিছে সজাই থ'বলৈ কাৰণে চাওকচোন ইমান মৰম লগা বস্তুটো সজাই থ'বলৈহে মন গৈছে মানে তাইক খেলিবলৈ মই দিয়াই নাই সেইটো কাৰণে সজায়ে থৈ দিছোঁ ধুনীয়াকৈ ইমান ধুনীয়া লাগিছে বস্তুটো আৰু এটা বস্তু মানে এবাৰ মই
আৰু এটা বস্তু মানে মই এবাৰ প্ৰথম দেখিছো, আৰু সেইটো হয় এইটো চকচোন, আগতে যে কাগজৰ থাকে ঘূৰণিবোৰ, আজিকালি কিমান উন্নত চকচোন, ইমান ধুনীয়া লাগিছে। আৰু আগতে সেইবোৰ 5 টকা 10 টকাতে পোৱা যায়, এইখন এতিয়া 50 টকা লৈছে। এইখন ইমান ধুনীয়া ঘূৰণিখন, এইখনো কিনি দিলোঁ তাই। এই তাই মানে খেলনাই বেছি আৰু, আমাৰ মানে আমাৰ ডাঙৰ মানুহৰ কি আৰু, মিষ্টাৰে টি শ্বাৰ্ট দুটা ল'লে, আৰু কি ল'লে, আৰু হেৰি ল'লে, এইবোৰ লোহা অলংকাৰ মানে কিছুমান বস্তু ওলাই যায় শিৱ আৰতিত, প্লাষ্ট, আকৌ হেৰি এইটো কি কয়, স্ক্ৰু ড্ৰাইভাৰ, সেই তেনেকুৱা দৰকাৰী দুটামান বস্তু আছিলে ল'বলৈ তেওঁ, তো সেইবোৰ ল'লে। তো তেনেকৈ অলপ ঘূৰা সৰু সুৰা শ্বপিং কৰিলোঁ, বাকী আৰু চাই মেলি গৈ মেলিয়ে ভাল লাগে, হয় দে। তো সেয়াই আছিলে আৰু। হেল্ল' কৈ দিয়া, হেল্ল' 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 ফোন লৈ ব্যস্ত, ফোন লৈ ব্যস্ত। আৰু এনেকুৱা ৰাবাৰ এডাল ল'লোঁ, আৰু এইফালে কাণফুলিৰ টপ এযোৰ ল'লোঁ, এনেকুৱা বস্তুবোৰ যে আমাৰ ছোৱালী মানুহৰ, মোৰ বিশেষকৈ মোৰ বিৰাট ভাল লাগে। আৰু মোৰ নিচিনা এনেকুৱা আৰু কোনোবা আছে নি মোৰ ভিউৱাৰ্ছ, জনাব কমেণ্ট কৰি পেলাই, কাৰণ মই এইবোৰ যে বিৰাট ভাল পাওঁ, কাণফুলি হওক হেৰি হওক, মই আৰু কাণফুলি কালেকশ্যনটো নক'বই, বিৰাট ভাল পাওঁ, পিন্ধো নিপিন্ধো পিছৰ কথা। আৰু এতিয়াতো বেটীৰ কাৰণে মই পিন্ধিবও ভালকৈ নোৱাৰোঁ, কিন্তু তথাপিও কিন্তু ল'বলৈ এৰি নিদিওঁ, ইমানে বেছি ভাল লাগে ন কাণফুলিখিনি দেখিলে, মানে একদম লওঁ লওঁ লওঁ। মিষ্টাৰ এখনো দোকান এৰি দিয়া নাই, খালী কাণফুলি কাণফুলি, আৰু কাণ কিমান কাণফুলি পিন্ধা, মিষ্টাৰ মোক এনেকৈ কৈছে মানে পিছত। চ' এনিৱেজ বাৰু ঠিক আছে, তো এইফালে এয়া এনেকুৱা পাপোচ দুখন ল'লোঁ, আৰু এয়াই আৰু এনেকুৱাই আৰু বজাৰ সৰু সুৰা। আৰু প্ৰত্যেকবাৰে একেই ওলায়, সেইটো কাৰণে তেনেকৈ একো বিশেষ লোৱা নহ'লে আৰু। তো সেইখিনিয়ে কৰা হ'ল, আৰু বাকী ফুৰিলোঁ, খালোঁ, এনজয় কৰিলোঁ, সেয়াই আৰু। তো আজি ভাবিছোঁ ভিডিঅ'টো এতিয়া ইমানতে শেষ কৰি দিওঁ, কাৰণ নহ'লে বহুত দীঘল হৈ যাব আৰু আপোনালোকৰ চাইও ব'ৰ খাব ইমান দীঘল বুলি ভিডিঅ'টো। আৰু যদি আজি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে প্লিজ লাইক কৰি দিব, আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো আহিছোঁ আজিলৈ নেক্সট ভিডিঅ' এটালৈ, অতি সোনকালে আহি আছোঁ আপোনালোকৰ মাজলৈ, আজিলৈ বাই বাই।